উদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্তৰ এটা প্ৰধান জ্বলন্ত সমস্যা হৈছে হাতী মানুহৰ সংঘাত। দশক দশক ধৰি সৃষ্টি হৈ অহা এই হাতী মানুহৰ সংঘাতে জৰ্জৰিত কৰি আহিছে মানুহক। ভয় আৰু সন্ত্ৰাসৰ মাজত দিন অতিবাহিত কৰি আহিছে ভাৰত ভূটান সীমান্তৰ সাধাৰণ জনতাই। এটা বেচৰকাৰী সংস্থাই যুগুতোৱা তথ্য অনুসৰি এছিয়া মহাদেশৰ ভিতৰতেই বনৰীয়া হাতীৰ আক্ৰমণত মানুহৰ মৃত্যুৰ সংখ্যা সৰ্বাধিক উদালগুৰি জিলাত। কিন্তু এই সমস্যাৰ সমাধানৰ বাবে আজিলৈ নোলাল কোনো বাস্তৱসন্মত উপায়। চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষ এই ক্ষেত্ৰত নিমাত। প্ৰাপ্ত তথ্য অনুসৰি উদালগুৰি জিলাত প্ৰতি বছৰে এই সংঘাতৰ ফলত 5ৰ পৰা 10টা হাতী মৃত্যুমুখত পৰে, 15ৰ পৰা 20জন মানুহ নিহত হয়, 200ৰ পৰা 300টা ঘৰ ভাঙি যায় আৰু প্ৰায় 100ৰ পৰা 200 হেক্টৰ খেতিপথাৰ নষ্ট হয়। সাধাৰণ দৃষ্টিভংগীৰে চাবলৈ গ'লে এয়া এক চলি অহা প্ৰাকৃতিক সমস্যাৰ দৰেই, কিন্তু ইয়াৰ অন্তৰ্নিহিত কাৰণবোৰ বিশ্লেষণ কৰি চাবলৈ গ'লে বহুকেইটা বিষয় চকুত ধৰা দিয়ে। উদালগুৰিৰ পৰা সাংবাদিক হীৰকজ্যোতি কাশ্যপে পঠোৱা তথ্য অনুসৰি পূৰ্বতে অগাধ ঘন জংঘলেৰে পৰিপূৰ্ণ সেই ঠাইসমূহ বনৰীয়া জীৱ জন্তুৰ মুক্ত বিচৰণথলী আছিল, সংৰক্ষিত বনাঞ্চল ৰূপে ৰাখিছিল চৰকাৰে। কিন্তু কালক্ৰমত জনবিস্ফোৰণৰ লগে লগে মানুহৰ অভাৱ ঘটিল থকা ঠাই আৰু খাদ্যৰ। অগাধ গতিত বনাঞ্চল ধ্বংস কৰি মানুহে নিৰ্মাণ কৰিলে ঘৰ, মোকলাই গ'ল খেতিপথাৰ। সমান্তৰালভাৱে বৃদ্ধি হ'ল চাহ উদ্যোগ, ফলত হ্ৰাস পাব ধৰিলে বন্য প্ৰাণীৰ বাবে বনাঞ্চল আৰু খাদ্য। বিশেষভাৱে বনৰীয়া হাতীৰ বাবে অভাৱ ঘটিল খাদ্য আৰু আশ্ৰয়স্থলীৰ। নিজৰ ঘৰতেই ভগনীয়া হৈ পৰা বনৰীয়া হাতীৰ জাকবোৰে নিজৰ ঘৰখন বিচাৰি আৰু ভোক নিবাৰণৰ বাবে নামি আহে জনাঞ্চললৈ। ভোকত কলমলাই থকা হাতীয়ে খাদ্য নাপায়, ভাঙি নিয়ে মানুহৰ ঘৰ দুৱাৰ, আক্ৰমণ কৰে মানুহক আৰু তেতিয়াই মৃত্যু হয় মানুহৰ। এয়া হৈছে উদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্তৰ এখন ৰুহ বাস্তৱ ছবি। এই হাতী মানুহৰ সংঘাতত মানুহৰে যে কেৱল অনিষ্ট হৈছে এনে নহয়, মানুহৰ পৰোক্ষ আৰু প্ৰত্যক্ষ আক্ৰমণত মৃত্যু হৈ আহিছে বহু বনৰীয়া হাতীৰ। গতিকে এই সমস্যা আজিৰ তাৰিখত জিলাখনৰ বাবে জ্বলন্ত সমস্যা। যদি চৰকাৰে কঠোৰ আইন প্ৰণয়ন কৰি বনাঞ্চলসমূহ বেদখলমুক্ত নকৰে, তেনেহ'লে চিৰস্থায়ী হৈ ৰ'ব হাতী মানুহৰ সংঘাত। হয়তো এদিন উদালগুৰি জিলাৰ পৰা হেৰাই যাব বনৰীয়া হাতী। হাতী মানুহৰ সংঘাত এটা বহুচৰ্চিত বিষয়। এতিয়া আমি লক্ষ্য কৰিছোঁ এই সংঘাতটো এক প্ৰকাৰ যেন জীয়াই ৰাখিছে চৰকাৰে, কাৰণ বৰ্তমানৰ যি জনবিস্ফোৰণ, মানে অতি দ্ৰুতগতিত জনসংখ্যা যেনেকৈ বাঢ়ি গৈছে, মানুহে কি কৰিছে, ঘৰ দুৱাৰ পাতিবলৈ খালি মাটি লাগে, গতিকে বনাঞ্চল ধ্বংস কৰিছে। তাতোকৈ ডাঙৰ কথাটো হ'ল কি, চৰকাৰে বহু মানুহকেই সেই বনাঞ্চলতেই সংস্থাপিত কৰিছে, যাৰ ফলত হাতীৰ ঘৰ বুলি আমি বনাঞ্চলকে ক'ব পাৰোঁ। হাতীৰ বাবে যি আমাৰ উত্তৰ অঞ্চলৰ যিখিনি বন আছিলে, বন ফৰেষ্ট আছিলে, 7খন নে 8খন ফৰেষ্ট আছিলে, আমাৰ 7খন ফৰেষ্ট আছিলে, এতিয়া গৈ গৈ মাত্ৰ 2খন ফৰেষ্ট আছে গৈ, খালিংদুৱাৰ আৰু খুব সম্ভৱ বৰনদীও এই কলধপকৈ বাছি আছে। তাৰমানে এইখন ফৰেষ্ট বুলি ক'বই নোৱাৰি, অৰণ্য বা বন বুলি ক'বই নোৱাৰি। যি নহওক, চৰকাৰে যদি এইবিলাকত বিশেষ ধৰণে আইন প্ৰণয়ন কৰি এটা ব্যৱস্থা নলয়, তেনেহ'লে হাতী মানুহৰ সংঘাতটোৱে আৰু বেছি ভয়ানক ৰূপ পৰিগ্ৰহ কৰিব। আমি ভাবোঁ প্ৰথম দায়িত্বটো কিন্তু চৰকাৰৰ, কাৰণ চৰকাৰে আমি বুজাত তাৰমানে তাৰ পৰা বিৰাট কাৰবাৰ এটা কৰি আছে। আমাৰ গোটেই এলেকাটোৰ উত্তৰ অঞ্চলত মানে কি আছিলে, ডাঙৰ কৰিডৰ এটা আছিলে, সেই কৰিডৰটো মানে হাতী বা বন্য জীৱ জন্তু সংৰক্ষণৰ কাৰণে এটা ব্যৱস্থা আছিলে, তাত বিচৰণ ভূমি আছিলে তেওঁলোকৰ, এই বন্য জন্তু জীৱ জন্তুৰ। কিন্তু এই বিচৰণ ভূমিটো কি কৰা হ'ল, বিভিন্ন প্ৰকাৰে ধ্বংস কৰি দিয়া হ'ল। আমাৰ সৰ্বসাধাৰণ মানুহেতো গৈ তাত থিতাপি ল'বলৈ যত্ন কৰিছেই, প্লাছ চৰকাৰে নিজাকেই আকৌ কি কৰিছে, বহু মানুহক সংস্থাপিত কৰিছে, যাৰ ফলত অৰণ্য বা হাতী বা বনৰীয়া জীৱ জন্তুৰ ঘৰখন ভাঙি দিয়া হৈছে। আপোনাৰ ঘৰখন যদি মই ভাঙি দিবলৈ যাওঁ, আপুনি কেতিয়াও মোক ক্ষমা নকৰিব। আজিৰ তাৰিখত হাতীৰ ঘৰ যেতিয়া আমি ভাঙি দিবলৈ গৈছোঁ, হাতীৰ ঘৰ যেতিয়া উচ্ছেদ কৰি দিছোঁ, হাতী আমাক কিয় ক্ষমা কৰিব? গতিকে হাতী ক্ৰোধান্বিত হৈ পৰিছে, ক্ষুব্ধ হৈ পৰিছে আমাৰ ওপৰত, আৰু সময়ে সময়ে তাণ্ডৱ দেখুৱাইছে। 2017 চনৰ পৰা এতিয়ালৈকেতো বহু মানুহ মৰিল, অকল 2018-19তেই 25জন 30জন এনেকৈ মানুহ মৰিছে।
গতিকে এইটো এটা সাংঘাতিক এটা ভয় লগা কাৰবাৰ হৈছে আমাৰ মানে জনসাধাৰণৰ কাৰণে। সেইকাৰণে মই গুৰিতেই এটা কথা কৈছোঁ যে আমাৰ যিখিনি ফৰেষ্ট ইতিমধ্যে বন্ধ হৈ গৈছে এইখিনিৰ পৰা যিকোনো প্ৰকাৰে মানুহখিনিক কিন্তু উচ্ছেদৰ এটা ব্যৱস্থা কৰিব লাগে। মই জানো যে চৰকাৰে উচ্ছেদ নকৰে, মই জানো চৰকাৰে উচ্ছেদ নকৰে, য'ত সংস্থাপিত কৰিছে তত উচ্ছেদ কিয় কৰিব চৰকাৰে। দ্বিতীয় কথা হ'ল সেই এলেকাটোত অজস্ৰ সৰু সৰু অলপ কিছু ডাঙৰ অলপ মজলীয়া বিধৰ নদী আছে আৰু তাত এটা বিৰাট কাৰবাৰ চলি আছে। সেই বনাঞ্চলৰ পৰা অজস্ৰ শিল বালি এইবিলাক বস্তু মানে লৈ গৈ আছে ঠিকাদাৰবিলাকে আৰু তাত ভিতৰুৱা বুজাবুজি তামাম চলি আছে। সেইকাৰণে কোনো ধৰণে গুৰুত্ব নিদিয়ে এইটো জীয়াই ৰাখিবলৈকে, হেৰি এইটো নিশ্চিত কৰিবলৈকে। গতিকে চৰকাৰে এতিয়া আইনখন সংশোধন 71-72 কৰা আইনখন, এই আমাৰ যিখন হেৰি আইন বন আইন, এই বন আইনখন যদি সংশোধন কৰি নতুন এটা নীতি নিৰ্ধাৰণ নকৰে, নতুন এখন আইন প্ৰণয়ন নকৰে, তেনেহ'লে হাতী মানুহৰ সংঘাতে কালৰূপ ধাৰণ কৰিব আৰু আমাৰতো মানুহটো মৰিব, হাতীও মৰিব। হাতীওতো বহুত হাতী মৰিলে ইতিমধ্যেই, ৰাইজৰ ওখত পৰি হওক অন্যান্য কাৰণত হওক। গতিকে হাতীক ৰক্ষা কৰিবলৈ হ'লে চৰকাৰে আইন এখন প্ৰণয়ন কৰিব লাগিব, মানুহখিনিক নিৰাপত্তা দিবলৈ হ'লে চৰকাৰে নতুন আইন এখন প্ৰণয়ন নিশ্চিতভাৱে কৰিব লাগিব। আৰু মই ভাবোঁ এতিয়াও চৰকাৰৰ কিছু সংখ্যকে আৰু ব্যৱসায়ী কিছু সংখ্যকে তাৰমানে তামাম বেপাৰ কৰি আছে সেই এলেকাটোৰ পৰা। গতিকে সেই এলেকাটোৰ পৰা যেতিয়া ব্যৱসায় কৰি আছে, এইটো মানে এইটো মানে আণ্ডাৰগ্ৰাউণ্ড ব্যৱসায়, আণ্ডাৰগ্ৰাউণ্ড ব্যৱসায়, আণ্ডাৰগ্ৰাউণ্ড ব্যৱসায় মানে তাত মানে ভিতৰে ভিতৰে কাৰবাৰটো চলি আছে, সৰ্বসাধাৰণে নাজানে। তাৰ পৰা ৰেভিনিউ গভৰ্ণমেণ্টে কিমান পাই আছে, এতিয়া কিমান টকা দেখাব এই ফৰেষ্ট এলেকাৰ পৰা কিমান ৰেভিনিউ পাই আছে? যিমান ৰেভিনিউ কালেকশ্যন হয়, ধৰা হওক তাত 200 কোটি ৰেভিনিউ কালেকশ্যন হ'ব লাগে, কিন্তু তাত কিমান দেখাব? 10 কোটি ৰেভিনিউ দেখুৱাব। এইধৰণে গভৰ্ণমেণ্ট কেইটা চলি আছে, সি BTC গভৰ্ণমেণ্ট হওক, সি আমাৰ ষ্টেট গভৰ্ণমেণ্ট হওক। গতিকে এনে পৰিপ্ৰেক্ষিতত চৰকাৰে সেই এলেকাটোক হাতীৰ কাৰণে, হাতীৰ যি কৰিডৰ আছিল, বন্যজন্তুৰ যি কৰিডৰ আছিল, সেইখিনি ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে মই প্ৰথমতেই চৰকাৰকহে মানে মানে গুৰুত্ব দিবলৈ আহ্বান জনাওঁ। কাৰণ চৰকাৰে যদি এখন বিশেষভাৱে আইন প্ৰণয়ন কৰে, তেনে হাতীৰ কাৰণেও উপকাৰ হ'ব, মানুহৰ কাৰণেও উপকাৰ হ'ব। দ্বিতীয় কথাটো হ'ল কি, আমাৰ সৰ্বসাধাৰণ ৰাইজক সচেতন কৰিবলৈ চৰকাৰৰ কোনো ব্যৱস্থা নাই। সেই এলেকাটোৰ মানুহখিনিক সচেতন কৰিবলৈ, যিখিনিয়ে অনবৰতে হাতীৰ লগত যুঁজি আছে, কেনেকৈনো হাতীৰ লগত সহ অৱস্থান কৰিও মানুহে জীৱন নিৰ্বাহ কৰিব পাৰে বা হাতীক আপোন বুলি ভাবি হাতীকো জীয়াই ৰাখিব, মানুহো জীয়াই থাকিব, এই ধৰণৰ পৰিৱেশ এটা সৃষ্টি কৰিবলৈও চৰকাৰৰ কোনো ব্যৱস্থা নাই। যে হাতী মানুহৰ সংঘাত ৰোধ কৰিবলৈ সৰ্বসাধাৰণ মানুহক কিন্তু এলাৰ্ট কৰিবই লাগিব, সচেতন কৰিব লাগিব, সজাগ কৰিব লাগিব। তাৰ কাৰণে সজাগতা শিবিৰ, সচেতন কৰিবলৈ এটা শিবিৰৰ প্ৰয়োজন। মানে মানুহৰ মানসিকতাটোক কি ধৰণে উন্নত কৰিব পাৰি, হাতীক আমাৰ শত্ৰু বুলি গ্ৰহণ কৰিলে নহ'ব, হাতীক আমাৰ সম্পদ বুলি গ্ৰহণ কৰক, হাতীক শত্ৰু বুলি খেদি মাৰি হত্যা কৰি মানে আমি কি সভ্য সমাজে কিন্তু আমি নিজকে ধ্বংস কৰিবলৈ গৈছোঁ। গতিকে প্ৰথম চৰ্তটো হ'ব বন্য জীৱ জন্তু ৰক্ষণাবেক্ষণৰ কাৰণে কৰিডৰখন এই মানুহৰ পৰা মুক্ত কৰাটো, বেদখলৰ পৰা মুক্ত কৰাটো। গতিকে বেদখলটো উচ্ছেদ কৰিব লাগে আৰু চৰকাৰে এই ক্ষেত্ৰত নতুন আইন প্ৰণয়ন কৰিব লাগে বুলি মই দাবী কৰোঁ। নিশ্চিতভাৱে এই কথাটো সত্য যে আমাৰ যিখিনি লোকসভাৰ সাংসদ আছে, তেওঁলোকে অসম, যিহেতু অসমত যি বনাঞ্চল, এই বনাঞ্চলবোৰত মানে যিখিনি জীৱ জন্তুৰ ৰক্ষণাবেক্ষণৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব লাগে, যিখিনি ৰাইজৰ প্ৰতিনিধি, লোকসভাৰ সদস্য বা ৰাজ্যসভাৰ সদস্য, তেওঁসকলে কিন্তু এই ক্ষেত্ৰত বৰ বেছি গুৰুত্বপূৰ্ণ একো ভূমিকা লোৱা নাই। এই তেওঁসকলে কিন্তু এইটো পাৰ্লিয়ামেণ্টত এইটো ইস্যু উত্থাপন কৰিব লাগে আৰু এই ক্ষেত্ৰত চেণ্ট্ৰেলক অলপ বিশেষভাৱে হেঁচা প্ৰয়োগ কৰি হ'লেও চেণ্ট্ৰেলৰ পৰা পুঁজি আদায় কৰি ইয়াত এটা নিশ্চিত ধৰণৰ আঁচনি, মানে দীৰ্ঘম্যাদী এটা আঁচনি তেওঁলোকে গ্ৰহণ কৰিব, য'ত কৰিব লাগে, য'ত তাৰমানে আমাৰ সৰ্বসাধাৰণো হাতীৰ পৰা ৰক্ষা পৰিব আৰু হাতীও মানুহৰ আক্ৰোশৰ বলি হ'ব নালাগে, সেই ধৰণৰ আঁচনি এটা তেওঁলোকে কৰিব পাৰে। ৰাজ্যতটো নাই, মানে কেন্দ্ৰতো নাই এই ব্যৱস্থাটো। গতিকে আমাৰ পাৰ্লিয়ামেণ্টৰ মেম্বাৰসকলৰো নিশ্চিতভাৱে দায়বদ্ধতা আছে, দায়িত্ব আছে আৰু তেওঁলোকে বহু কথা কয়, অমুক কৰিলোঁ তমুক কৰিলোঁ বুলি, কিন্তু কাৰ্যত ফুটুকাৰ ফেন হৈ আছে। গতিকে আমাৰ উত্তৰ অঞ্চলৰ এই ভূটান বৰ্ডাৰ বা এই এলেকাটো নেপাল, এই এলেকাটোৰ যি বন্য জন্তুৰ কৰিডৰ, সেইটোক সোনকালে মানে মানে সংৰক্ষণ কৰাৰ এটা মানে আইন প্ৰণয়ন কৰিব লাগে, এখন আইন প্ৰণয়ন কৰিব লাগে চৰকাৰে আৰু তাৰ যিখিনি মানুহ সেইখিনিক বেলেগত সংস্থাপিত কৰিব লাগে, তাৰ পৰা আঁতৰাই সেইখিনিক উচ্ছেদ কৰি সেইখিনিক আঁতৰাই মানে বেলেগত তেওঁলোকক সংস্থাপন কৰিব লাগে, যাতে হাতীয়েও তেওঁলোকক মাৰিব নোৱাৰে, তেওঁলোকেও হাতীক
মানে মারিব নালাগে এই পরিস্থিতি হওয়া আমি বাঞ্ছা করো আর ইয়াত সর্বাতুক সরকার তথা সরকারি প্রতিনিধিবিল গুরুত্ব অপরিসীম ওদালগুড়ি ডিস্ট্রিক্ট হাতি মানুষ সমস্যার সমাধানের ক্ষেত্র যদি দেখা যায় বন বিভাগ বা অন্য কোনো সংগঠনের ফালেরপ্রায় যদি ইয়ার পদক্ষেপর ক্ষেত্র যদি চা যায় এক বিফল রূপ দেখা যায় অত বছরে আর বিশেষকে এই অঞ্চলট প্রধানত চাহ বাগান অঞ্চল আর চাহবাগানবিল চাহবাগান কর্তৃপক্ষের ইয়াতে কিন্তু বহুত করণীয় কাম আছে যেনে নাকি উদাহরণস্বরূপে চাহবাগানক এটা নির্ধারণ করেছে যে বর্ডার বা ফরেস্ট এরিয়ার 10 কিলোমিটার ভিতর যিকোনো ইন্ডাস্ট্রিয়াল বা চাহবাগান হোক বা যিকোনো ইন্ডাস্ট্রিয়াল তেওঁলোকে সেই অঞ্চলত অন্তত এটা অঞ্চল পশুপক্ষীর কারণে এটা সুকীয়াকে জায়গা আবন্টন করে রাখব লাগে দেখা যায় আমার এই উদালগুড়ি ডিস্ট্রিক্ট 25খন চাহবাগানের ভিতর 15খনেই তারমানে আমার বনাঞ্চলের ওসর তেনে ক্ষেত্রে চাহ বাগিচাসমূহের কোনো পদক্ষেপ ইয়াত দেখা যাওয়া নাই কিছু উপায় আমার বনরিয়া হাতিবিল দেখা যায় বনাঞ্চলেরপরা দুখন বনাঞ্চল বর্তমান জীবিত হয়ে আছে বরনদী আর খালিংদার সেই বনাঞ্চলেরপরা যেটা নাকি হাতিসমূহ উলাই পেলে জনাঞ্চললে আহে আলটিমেটলি চাহ বাগানের বাগিচাসমূহত দেখা যায় কিন্তু চাহ বাগানসমূহে সুকীয়াকে এখন যে ক্ষুদ্রতম হাতিখিনি জিরণি লওয়ার কারণে হোক বা তার আত্মরক্ষার কারণে হোক যে এখন ক্ষুদ্রতম যে চাহ বাগিচাত গভর্নমেন্টস নমসত পড়াকে যে রাখব লাগে সেইখিনি আজি পর্যন্ত করা নাই বিশেষ 15খন চাহ বাগিচায় উদালগুড়ি মই উল্লেখে করেছো যে 25খন চাহ বাগিচার ভিতর 15খনেই তারমানে কি বনাঞ্চলের উচর সুবুরিয়া আর গভর্নমেন্টের নমস মতে বনাঞ্চলের 10 কিলোমিটার ভিতর যিকোনো ইন্ডাস্ট্রিয়াল বা বনাঞ্চ চাহ বাগিচাকে ধরে ক্ষুদ্রতম ইন্ডাস্ট্রিবিলাকে সেই সুবিধাখিনি বনাঞ্চল বা জীব জন্তুর কারণে রাখব লাগে আর দ্বিতীয়তে কবলৈ গেলে ইয়াতে মানুষেরও কিছু দায়বদ্ধতার কথা আছে আমি কিছু দেখা পাওঁ যে সরকারি ল্যান্ড পড়ে থাকে সেই সরকারি ল্যান্ডবিলাকে মিছামিছি কিছু মানুষে তারমানে অধিগ্রহণ করে তাতে খেতি পথার বা কিছু দেখা যায় রিজর্ট টাইপের তারমানে কিছু বস্তু বনায় গেছে সেইসবতে কিন্তু হাতির করিডর বা অহা যাওয়াত কিন্তু বহুত বাধা সৃষ্টি করেছে কারণ হাতি এটা এনেকুৱা বস্তু সি তার বংশ যদি সাতটা পুরুষ আগতে যুটো অঞ্চলত নাকি আইছিল তার নাতি পুতিও সেই অঞ্চললৈকে ঢাপলি মেলে বা সেই করিডরে অহা যাওয়া করে বা খাদ্যর সন্ধানত আহে বা বিচরণ করবলে আহে তাতে যদি বাধাগ্রস্ত হয় তেতিয়া এই সংঘাতত লিপ্ত হয় আর সরকার কর্তৃপক্ষক দেখা যায় যে সরকার কর্তৃপক্ষ কোনো দুর্গত দীর্ঘমেয়াদী আসনি আজিলৈকে লওয়া নাই খন্তিকে কিছু আসনি লৈছে কোনবা এনজিওর থ্রু দি কিছু তারমানে কি গাঁও সমূহ প্রটেকশনের কারণে কি সোলার ফেন্সিংয়ের ব্যবস্থা করেছে সিও তারমানে কি নাথই নাথই অবস্থা হ্যাঁ কিছু তারমানে চলিছে কিছু বেয়া হয়েছে এনেকুয়া অবস্থা তে এনে পরিপ্রেক্ষিত উদালগুড়ি যদি হাতি মানুষের ক্ষেত্র যদি চা যায় কোনো ধরনের তারমানে ভাল পদক্ষেপ বা ইয়ার বিকল্প বা ইয়ার সমাধান ক্ষেত্র তারমানে সমাধানের ক্ষেত্রে কোনো ধরনের আজিলেক পদক্ষেপ লওয়া নাই বলে সরকার বা বেসরকারি সমূহ কর্তৃপক্ষকে তারমানে আঙুলিয়াব পারি কিন্তু ইয়ার সমাধান সূত্র আছে কিছু কিন্তু সরকারের সদিচ্ছার কথা আছে ইয়ার মানুষের তারমানে কি মানুষখিনির জনসাধারণের কথা আছে তে সমিল মেলে যদি জনসাধারণ আর সরকারের আসনি সুন্দর ভাল আসনি যুগুত করে যদি এই পদক্ষেপ নিরাময়ের ক্ষেত্রে যদি আগবাড়ে মই ভাবো ই এই সমস্যার ক্ষেত্রে কিছু সমাধান সূত্র ওলাব একেবারে নোৱাৰিলেও অন্তত হাতি মানুষের ক্ষেত্রে কিছু এই এই যে সংঘাত কিছু নিরাময় হয়ে থাকিব আর দ্বিতীয়তে আরো একটা কথা কও অকল ফরেস্ট গৃহন থাকিলে নহব বন বিভাগে কিছু এনেকুৱা অঞ্চলবিল যত নাকি হাতি বিচরণ করা থলিসমূহত এখন আইন প্রস্তুত করব লাগে বন বিভাগের সেই পুরনিকলিয়া তারমানে 1972 চনের যখন নাকি সেন্ট্রেলর আইন বন বিভাগের আইন সেইখনকে সালুগত করে আজিলেকে বন আইন সেইখনকে করে আছে মই ভাবো অসমৰ ক্ষেত্রে এখন অসম সরকারের এখন সুকীয়া বন আইন ঠিক তৈয়ার করব লাগে যাব নাকি বন্যপ্রাণীর করিডর সমূহ বিশেষকে বন্য হাতির করিডর সমূহক কোনো ধরনের যাতে এনক্রোচ নহয় যা মানুষে যদি মানে এনক্রোচ করে ভূমি অধিকার করে সরকারিয়ে হোক বা আপনার বন বিভাগের মাতিয়ে হোক তেনে ক্ষেত্রে এখন কঠোর আইন আইন বনাই ফেলে ইয়ার ইয়ার ব্যবস্থা করব লাগে।